আজি বিশ্ব মুকা অভিনয় দিবস। এই দিবস উপলক্ষে মৃণাঙ্ক ডেকা আৰু তেওঁৰ চাৰি সতীৰ্থ এক সজাগতামূলক কাৰ্যসূচী হাতত লৈছে। আহকচোন জানো এই কাৰ্যসূচীটো কি হয়। হয়, আজি বিশ্ব মুকা অভিনয় দিবস। গতিকে বিশ্ব মুকা অভিনয় দিবসৰ দিনা আমি প্ৰত্যেক বছৰে এটি বাৰ্তা লৈ পেলাই আগবাঢ়োঁ আৰু এইবাৰো তেনেধৰণে আমি আগবাঢ়িছোঁ। এইবাৰৰ বাৰ্তা লৈছোঁ আমি য'তে ত'তে যিধৰণে পিকাই ফুৰিছে মানুহবোৰে, থু পিক পেলাই গোটেই গুৱাহাটীৰ অৱস্থা নষ্ট কৰি পেলাইছে। কেৱল গুৱাহাটী বুলি ক'লে ভুল হ'ব, গোটেই অসম বুলিয়ে ক'ব পাৰি। অফিচ কাছাৰীৰ পৰা আৰম্ভ কৰি বজাৰ, ফুটপাথ চবতে। গতিকে সেইটোৰ ওপৰত আমি সদায় দেখি থাকোঁ, কিন্তু মানা কৰিলে মানুহে নুশুনে। গতিকে আমি মুকা অভিনয়ৰ জৰিয়তে যদি আমি বাৰ্তাটো আগবঢ়াব পাৰোঁ, সেই লক্ষ্যৰে আমি আগবাঢ়িছোঁ। আৰু বিশ্ব মুকা অভিনয় দিৱস অৰ্থাৎ এইবাৰৰ আমি সেইটো বিষয় হিচাপে লৈ আগবাঢ়িছোঁ আৰু ফলকো লৈছোঁ আমি ৰাস্তাই ঘাটে। আৰু কিমান পিকাব, ডিঙিতে এটি বাল্টি ওলমাই লওক যাতে তেওঁৰ সুবিধা হয়, তেনেধৰণে আমি আগবাঢ়িছোঁ। মানে তেওঁলোকক আচলতে কি হয়, বহুত দামী দামী ঘৰৰ মানে গাড়ীবিলাক যায়, একদম দামী, বহুত টকা দাম মানে টকাৰ গাড়ী। তাৰ পৰা যেতিয়া পিকাই দিয়ে বৰ বেয়া দেখি, গতিকে তেওঁলোকক যদি আমি লাজ দিব লাগে, তেওঁলোকক চাগে বাল্টিটো ওলমাই দিলে তেওঁলোকে লাজ পাব বুলি আমি আশা কৰিছোঁ। বেয়া লাগিছে ক'বলৈ, কিন্তু উপায়বিহীন। মানে কিমান মানে নিকৃষ্ট হ'ব পাৰে, নিজৰ ঘৰ বুলি ভাবিলেই হ'ল, নিজৰ ঘৰৰ চৌহদৰ যিখন ৱাল সেইখনততো তেওঁ নিপিকায়। গতিকে ৰাস্তাত পিকাব লগা কোনো কথা নাই, নিজৰে হয় গৈ নিজৰ ঘৰটোত নিপিকায় যিহেতু ৰাস্তাটোত পিকাব লগাৰ প্ৰয়োজন নাই। গতিকে তেনেধৰণে আমি লাজ দিবৰ কাৰণে আচলতে ডিঙিত বাল্টি ওলমাই ল'ব দিছোঁ। আৰু নিজে বাল্টিটো যদি ওলমাই লয় তেওঁ গম পাব কেনেকুৱা লাগে নিজক। আৰু এইটো নহয় যে দামী গাড়ীৰ পৰা পিকাইছে, মই সেইটো বুজোৱা নাই, বুজাইছোঁ যে অন্ততঃ দামী গাড়ীৰ মানুহখিনি যাতে তেওঁলোকে শিক্ষিত, আমি শিক্ষিত বুলি ভাবোঁ তেওঁলোকক। গতিকে যদি শিক্ষিত তেওঁলোকে, সেইখিনি মান তেওঁলোকে ৰখাটো উচিত। আৰু ঠিক আছে, আমি সেইখিনিৰ কাৰণে কাম কৰিব পাৰিম। যিসকলে পঢ়া শুনা কম বা গম নাপায়, ভালদৰে গম নাপায়, পিকাব নালাগে বুলি ক'লে তেওঁলোকে কিন্তু মানে। কিন্তু যিসকলে এই দামী গাড়ী, সকলো নহয়, মই যিসকলে হেৰি কৰিছে তেওঁলোকে নিজে গম পাব, নিজে উপলব্ধি কৰিব মই পিকাইছিলোঁ। মোৰ আগতো কেইবাবাৰো পৰিছে, মই স্কুটি চলাই গৈ থাকোঁ, আগত পটকৈ পিকাই দিয়ে, কেতিয়াবা গালিও দিছোঁ, দুই এজন গালিও দিছোঁ, কিন্তু দি লাভ নাই, উল্টাই সিহঁতে থানাত সোমাই থৈ দিব। গতিকে তেওঁলোকক লজ্জিত কৰিবৰ কাৰণে আমি ওলাই আহিছোঁ আজি। আচ্ছা, তোমাৰ সংগীকেইজনক অকণমান চিনাকি কৰাই দিবা নেকি। হয়, আমাৰ আজি এই কাৰ্যসূচীত আমাৰ মৃণ্ময় মুকা অভিনয়ৰ প্ৰশিক্ষাৰ্থী, ইফালে ছয় হেৰি আমাৰ শ্যামন্তিকা, আৰু ইফালে আছে আমাৰ বিশাল। তেওঁলোকেও আমাৰ ক'ভিডৰ সময়তো আমি কাৰ্যসূচী গ্ৰহণ কৰিছিলোঁ, সেই সময়তো তেওঁলোকে ধুনীয়াকৈ পাৰফৰ্মেঞ্চ কৰিছিলে। আৰু এইবাৰো আমি তেনেধৰণে ওলাই আহিছোঁ আৰু মাজে মাজে আমি ধৰণে ওলাই আহোঁ। আজি আৰু ক'ত ক'ত যোৱাৰ প্লেন আছে? আমি গুৱাহাটী ক্লাবৰ পৰা ষ্টাৰ্ট কৰিলোঁ, গুৱাহাটী প্ৰেছ ক্লাবৰ পৰা আৰম্ভ কৰি গুৱাহাটী, আমাৰ দীঘলী পুখুৰী, এনেধৰণে আমি গৈ হেণ্ডিক কলেজ হৈ কটন বিশ্ববিদ্যালয়, তাৰপিছতে কাছাৰী, তাৰপাছতে আমি ফেঞ্চিলৈ আগবাঢ়িম চাগে। মানে আমি লক্ষ্য কৰি লৈছোঁ বাছ আস্থান, বাছৰ ভিতৰতো আমি পাৰফৰ্মেঞ্চ কৰিবলৈ চেষ্টা কৰিছোঁ, যিহেতু বাছৰ পৰাও পিকায় বহুত মানুহে আমাৰ। গতিকে কলেজলৈ আমি যাম, কলেজতো বহুত ল'ৰা ছোৱালী থাকে, দুই এজন থাকে তেনেকুৱা, তেওঁলোককো যাতে আমি সজাগ কৰিব পাৰোঁ। গতিকে গোটেই আমি মানে বিভিন্ন জেগাত আমি কৰিবলৈ চেষ্টা কৰিছোঁ। বাছৰ ভিতৰত সোমাওঁতে কিবা ধৰণৰ অসুবিধা নাই, সন্মুখীন হোৱা নাই, বৰঞ্চ তেওঁলোকে ভালে পাইছে আৰু বহুতে হেৰি দি থৈ গৈছে যে ভাল ভাল কৰিছা, ভাল কৰিছা। আচলতে বিচাৰে সকলোৱে নিপিকাবলৈ, কিন্তু তেওঁলোকৰ হৈ যায় আৰু, এতিয়াৰ পৰা চাগে তেওঁলোক সজাগ হ'ব। ধন্যবাদ মৃণাংক। আশা কৰোঁ যাতে মৃণাংকৰ এই বাৰ্তা আমি সকলোৱেই গ্ৰহণ কৰোঁ আৰু যাতে দ্বিতীয়বাৰ যেতিয়া আমি পাণ, গুটখা, তামোল আদি যি ধৰণৰ পিক ওলোৱা বস্তু কিবা যদি খাওঁ, আমি সৌন্দৰ্যক হানি নকৰোঁ।